দেওবাৰে নিশা মাজুলী জিলা চিকিৎসালয়ত যি ঘটনা সংঘটিত হৈছিল সেই ঘটনাক কেন্দ্ৰ কৰি বৰ্তমান সময়ত বৰহোলা গাঁওবাসীয়ে সেই পৰিয়ালটোক এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এখন ৰাজহুৱা সভা অনুষ্ঠিত হৈছে আৰু ইয়াৰ লগতে যি সকলো বৰহোলা গাঁওবাসীয়ে যি পৰিয়ালটোৱে সেই কৰ্তব্যৰত নাৰ্ছ আৰু আই চি ইউ কৰ্মচাৰীক প্ৰহাৰ কৰিছিল সেইসকলক এঘৰীয়া কৰিছে আৰু মই পৰিৱেশটো দেখুৱাইছোঁ যে সকলোৱে দণ্ড খৰচা তথা গোৱা পান আগবঢ়াই এই স্থানত সকলোৱে এই ক্ষমা প্ৰাৰ্থনা খুজিছে সকলোৰে ওচৰত আৰু মই মন্তব্য ল'ম সকলোৱে কৈছে সেইটো আমি অতিকৈ গৰিহণা দিছোঁ আৰু আমাৰ মাজুলীত অন্ততঃ 20খন আমাৰ সমাজৰ মানুহ আছে আজিলৈকে এনেধৰণৰ ঘটনা আমি দেখা নাছিলোঁ। আমি অতিকৈ দুঃখিত হৈছোঁ আৰু ভৱিষ্যতে যাতে এনেধৰণৰ ঘটনা কোনো ঘটাব নোৱাৰে তেনেধৰণৰ শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি চৰকাৰৰ ওচৰত আবেদন জনাইছোঁ আৰু আমি মৃতকৰ আত্মালৈ সদগতি কামনা কৰিছোঁ আৰু আমি সকলোৱে সকলো লগত মিলিজুলি থাকিবৰ কাৰণে কামনা কৰোঁ আৰু ভৱিষ্যত এনেকুৱা নহ'ব বুলি আমি আশা কৰিছোঁ আৰু আমি আপোনালোকৰ ওচৰত আজি প্ৰতিজ্ঞাবদ্ধ যে এনেধৰণৰ ঘটনা যাতে মাজুলীত আৰু নহয় আমি সকলো মাজুলীবাসী দুঃখিত গোটেই ভাৰতবাসীয়ে আজি এই ঘটনাৰ তীব্ৰ গৰিহণা এই ঘটনাক লৈ সকলোৱে আচলতে দুখ প্ৰকাশ কৰিছে আৰু আমি বিভিন্নজন ব্যক্তি আছে আমি মন্তব্য গ্ৰহণ কৰিম আছি বৰহোলা গাঁওবাসীয়ে এই স্থানত দণ্ড খৰচাৰে সকলোৰে সন্মুখত ক্ষমা প্ৰাৰ্থনা কৰিছে ইয়াৰ লগত যিটো পৰিয়ালে চিকিৎসালয়ত এই চিকিৎসাকৰ্মীৰ লগত এনেকাণ্ড সংঘটিত কৰিলে সেইসকলক এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আজি বৰহোলা গাঁৱৰ বাসী ৰাইজে এটা দৃষ্টান্তমূলক সিদ্ধান্ত অসমবাসী ৰাইজৰ ওচৰত দাঙি ধৰিছে যে চিকিৎসকক যি প্ৰহাৰ কৰা সেই পৰিয়ালকেইটাক আজি গাঁওবাসী ৰাইজে এঘৰীয়া কৰিছে আৰু দোষীয়ে দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে সেইটো তেওঁলোকৰ ৰাজহুৱা দাবী আৰু তাতোতকৈও এটা অতি ৰাইজৰ বাবে এটা ভাল বাৰ্তা তেওঁলোকে প্ৰেৰণ কৰিছে যে এই বাৰ্তাটো তেওঁলোকে কেৱল গাঁওবাসী ৰাইজৰ মাজতে সীমাবদ্ধ থকা নাই সমগ্ৰ মাজুলীবাসীৰ ৰাইজক মাজুলীৰ দল সংগঠন মাজুলীৰ গাঁৱৰ পৰিচালনা সমিতি এই গাঁওবাসীৰ ৰাইজক আমন্ত্ৰণ জনাই তেখেতসকলে গাঁওবাসীৰ ৰাইজৰ সাক্ষাতত এই ৰাজহুৱা এই পবিত্ৰ কীৰ্তন গৃহত তেওঁলোকে অষ্টাংগে পৰি তেখেতসকলে ঘটনাক তেওঁলোকে নিন্দা জনায় আৰু ভৱিষ্যতলৈ যাতে এনেধৰণৰ অপ্ৰীতিকৰ ধৰণৰ পৰিৱেশ যাতে নঘটে তাৰ ওপৰত তেওঁলোকে ৰাইজবাসী ৰাইজৰ ওচৰত আবেদন জনাইছে আৰু আমি বৰহোলা গাঁওবাসী ৰাইজৰ যি এই আন্তৰিকতাৰ যিটো প্ৰচেষ্টাক আমি শলাগ লৈছোঁ আৰু এই সংবাদ মাধ্যমৰ জৰিয়তে এটা বাৰ্তা আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ যে ইতিমধ্যে বহু এটা সাম্প্ৰদায়িকতা পৰিৱেশ সৃষ্টি হৈছে যাতে এই ঘটনাটোক লৈ যাতে সাম্প্ৰদায়িকতা যাতে আহিব নালাগে এই গাঁওবাসী ৰাইজ শান্তিপ্ৰিয় এটা সম্প্ৰীতিৰ বাস কৰা এখন গাঁও গতিকে কোনো ধৰণৰ সাম্প্ৰদায়িকতা যাতে ইয়াতে সৃষ্টি নহয় তাৰ বাবে তেওঁলোকে আজিৰ এই ৰাজহুৱা সভাৰ জৰিয়তে কৰা যিটো আহ্বান সেই আহ্বানে প্ৰমাণ কৰিছে আৰু আমি আশা ৰাখিছোঁ গাঁওবাসী ৰাইজৰ এই সিদ্ধান্ত অসমবাসী ৰাইজে শ্ৰদ্ধা সহকাৰে গ্ৰহণ কৰিব। নিশ্চিতভাৱে আচলতে গাঁওবাসী ৰাইজৰ এই যি সিদ্ধান্ত এই সিদ্ধান্তক সকলোৱে যাতে গ্ৰহণ কৰে তাৰ বাবে আহ্বান জনাইছে। বিভিন্নগৰাকী স্থানীয় মহিলা উপস্থিত আছে কি ক'ব আচলতে এই যি দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'ল এই ঘটনাক কেন্দ্ৰ কৰি আজি বৰহোলা গাঁওবাসীয়ে সকলোৰে ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰিছে। আপোনালোকো আহি উপস্থিত হৈছে এই ৰাজহুৱাভাৱে এখন সভা অনুষ্ঠিত কৰিছে আৰু তেওঁলোকে সেই দোষী পৰিয়ালটোক এঘৰীয়া কৰাৰ সিদ্ধান্ত কৰিছে। আমি অত্যন্ত দুখেৰে সৈতে জনাব খুজিছোঁ যে যোৱা 22 তাৰিখে যিটো ঘটনা ঘটি গ'ল চিকিৎসাৰত চিকিৎসক আৰু নাৰ্ছ বা অন্যান্য কৰ্মচাৰী গড়মূৰ হস্পিটেলত পীতাম্বৰদেৱ অসামৰিক চিকিৎসালয়ত যিজন ৰোগীৰ মৃত্যু হ'ল তেওঁ একেবাৰে মুমূৰ্ষ কেঞ্চাৰ ৰোগী তেওঁক আচলতে নিবই নোৱাৰে কিন্তু কিবা প্ৰকাৰে নিছিলহে মাত্ৰ বিচনাত তেওঁক থৈয়ে লগে লগে তেওঁ মৃত্যু হ'ল তেওঁক চিকিৎসা প্ৰদান কৰিবলৈকে নাপালে কিন্তু তৎমুহূৰ্ততে তেওঁৰ পুত্ৰ কন্যাই গোটেইখিনিয়ে একেলগে চিকিৎসক নাৰ্ছ আৰু আন আন কৰ্মীক প্ৰহাৰ কৰিলে আৰু চিকিৎসালয়ৰ মূল্যৱান সা সম্পত্তি ভাঙি ছিঙি নষ্ট কৰি যথেষ্টখিনি ধ্বংস কৰিছে। গতিকে এই ঘটনাক আমি তীব্ৰ
ভাবে গৰিহণা দিছো আৰু বৰহুলা গাঁৱৰ সমস্ত ৰাইজে মাজুলীৰ বিভিন্ন দল সংগঠনক একত্ৰিত কৰি আজি এখন ৰাজহুৱা সভাত এটি সিদ্ধান্ত গ্ৰহণ কৰিছে যে সেই দুখী পৰিয়ালটিক সমাজে বৰ্জন কৰিছে আৰু তেওঁলোকৰ হা সকাম তেওঁলোকৰ কৰ্ম সমস্তখিনি বৰ্জন কৰি তেওঁলোকে যেনেকৈ যি কৰে কৰিব তেওঁলোকক আৰু ৰাইজৰ লগত নাৰাখে এঘৰীয়া কৰিছে আৰু এই সিদ্ধান্তক আমি আদৰণি জনাইছোঁ আৰু এই সিদ্ধান্ত আদৰণি জনাই আমি পৰৱৰ্তী সময়তো এনেকৈ ৰাইজ গোটাই তেওঁলোকে তেওঁলোকৰ সিদ্ধান্ত যদি ইফাল সিফাল কৰিব লগা হয় কৰিবলৈ আমি তেখেতসকলক জনাইছোঁ আৰু ভৱিষ্যতৰ দিনত এনেকুৱা কৰ্ম যাতে নহয় তাৰ বাবে আমি সকিয়নি দিছোঁ ধন্যবাদ জনাইছোঁ আৰু বৰ্তমান সময়ত আচলতে বৰহুলা গাঁৱৰ প্ৰত্যেকজন ব্যক্তিয়ে আহি এই স্থানত উপস্থিত হৈছেহি আপোনালোকে আজি ক্ষমা প্ৰাৰ্থনা কৰিছে মাজুলী সকলো দল সংগঠন গোটাই আচলতে এনেধৰণৰ ঘটনা যে পুনৰাবৃত্তি নহওক তাৰ বাবে সকলোকে আহ্বান জনাইছে আৰু দোষীক কঠোৰতম শাস্তিৰ দাবী কৰিছে ইয়াৰ লগতে যি পৰিয়াল যিটো পৰিয়ালে এই ঘটনা সংঘটিত কৰিলে তেওঁলোকক এঘৰীয়া কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে হয় আমি যি পৰিয়ালটোৱে আমাৰ মাজুলী তথা কমলাবাৰী অঞ্চলৰ যি অন্যায় কৰিলে যি হেৰি নাৰ্চ ডাক্তৰক তথা আৰু আৰু যিখিনি প্ৰহাৰ কৰিলে আমি বৰহলা গাঁৱৰ ৰাইজ হৈ আমি অতি দুখিত আমি তেওঁলোকক আমি আমি আৰু প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যাতে তেওঁলোকক এটি দৃষ্টান্তমূলক শাস্তি হয় এই আমি কামনা কৰিছোঁ নিশ্চিতভাৱে আচলতে বৰহলা গাঁওবাসীয়ে পবিত্ৰ মন্দিৰত আজি অষ্টাংগিক সেৱা জনাই সকলো পুৰুষ মহিলা একত্ৰিত হৈ এই স্থানত সকলোৰে সন্মুখত ক্ষমা প্ৰাৰ্থনা বিচাৰিছে আৰু দেখুৱাইছোঁ যে সকলো পুৰুষ মহিলা একত্ৰিত হৈ এনেদৰে বহিয়ে তেওঁলোকে ক্ষমা প্ৰাৰ্থনা বিচাৰিছে আৰু যাতে পুনৰ এনেধৰণৰ ঘটনা সংঘটিত নহওক তাৰ বাবে আহ্বান জনাইছে আৰু আমি বিভিন্নগৰাকী মহিলা আছে আমি মন্তব্য ল'ম আৰু ইয়াৰ লগতে সকলোৱে এটা কথাই আহ্বান জনাইছে যাতে এনে এই ঘটনাক কোনো ধৰণে সাম্প্ৰদায়িকতাৰ ৰূপ দিয়া নহওক আৰু এই ঘটনাত যিসকল জড়িত সেইসকলক দোষীক যাতে উপযুক্ত শাস্তি প্ৰদান কৰে আৰু দেখো আমি মন্তব্য ল'ম যে এই ঘটনাক যিসকল লোকে সংঘটিত কৰিলে সেইসকলক উচিত শাস্তি প্ৰদান কৰা সেইসকলক এঘৰীয়া কৰা দাবী জনাইছে আপোনালোকে আজি ঘৰত আহি উপস্থিত হৈছে হয় তেওঁলোকৰ কাৰণে আজি গোটেই মাজুলী বৰহুলাৰ ৰাইজে তেওঁলোকৰ কাৰণে আমি আঁঠু কাঢ়িছোঁ যাতে যিসকল চিকিৎসক ইয়াৰ পৰা যাব বিচাৰিছে তেওঁলোকক যাতে চিকিৎসক আৰু চিষ্টাৰসকল যাতে ইয়াৰ পৰা নাযায় তেওঁলোকক আমি কাটৰ অনুৰোধ কৰিছোঁ তেওঁলোকে থাকি মাজুলীত থাকি তেওঁলোকৰ আমাৰ সমাজৰ সেৱা আগবঢ়াই যাওক যিহেতু আমি যি ঘৰে দোষী কৰিছে সেই দোষীৰ কাৰণে কিয় আমি মাজুলীবাসীয়ে ভুক্তভোগী হ'ম সেয়ে আমি সমূহ বৰহুলা ৰাইজে তেওঁলোকক গামোচা পৰিধান কৰি আমি তেওঁলোকক কাটৰ অনুৰোধ জনাইছোঁ তেওঁলোকে আমাৰ মাজুলীত থাকি তেওঁলোকৰ স্বাস্থ্যসেৱা আগবঢ়াওক যদি তেওঁলোকে বিচাৰে যে আমাক চিকৰটি লাগে হয়তো আমাৰ নিজৰ বৰহুলা গাঁৱৰ পৰা আমি ল'ৰা পঠিয়াই তেওঁলোকক চিকৰটি প্ৰদান দিবলৈও আমি ৰাজি আছোঁ গতিকে তেওঁলোকে যিখিনিয়ে দোষী কৰিছে সেইসকলক তেওঁলোক দোষীক শাস্তি দিয়ক আৰু ছাৰসকলক চিকিৎসক আৰু নাৰ্ছ বাইদেউসকলে ন্যায় পাওক ইয়াকে মই আজি আপোনালোকৰ দ্বাৰাই সমাজ গোটেই অসমবাসীক মানে কাটৰ অনুৰোধ জনাইছোঁ এনেদৰে এতিয়া বৰ্তমান সময়ত দোষীৰ উপযুক্ত শাস্তিৰ বাবে প্ৰাৰ্থনা কৰিছে সকলোৱে বৰহুলা গাঁওবাসীয়ে এই পবিত্ৰ নামঘৰত ক্ষমা প্ৰাৰ্থনা জনাইছে আৰু যাতে এই দোষীক উপযুক্ত শাস্তি প্ৰদান কৰা হয় তাৰ বাবে সকলোৰে ওচৰত দাবী জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ